আজি মাঘ বিহু উৰুকা ভোকালী উৰুকা মানেই লগে ভাগে এসাজ খোৱাৰ আনন্দ ফূৰ্তি কৃষি কৰ্ম চপাই বছৰটোলৈ ভঁৰালত ধান চাউল মজুত কৰাৰ পিছত ৰাজ্যৰ কৃষক সমাজে দুখ ভাগৰ পলুৱাবৰ বাবে মাঘৰ উৰুকাত এসাজ খোৱাৰ পৌৰাণিক পৰম্পৰা আৰু এই পৰম্পৰা বিভিন্ন প্ৰত্যাহ্বান প্ৰতিকূল পৰিৱেশৰ মাজতো অটুট ৰাখিছে অসমীয়া সমাজে এবাৰো ইয়াৰ ব্যতিক্ৰম নহয় মূল্যবৃদ্ধিয়ে জোৰলা কৰাৰ পিছতো বিহুৰ পৰম্পৰা অটুট ৰাখি আজি উৰুকাৰ নিশা সকলোৱে এসাজ খোৱাৰ প্ৰস্তুতি চলাইছে সেইবাবে আজি পুৱাৰে পৰা পৰিলক্ষিত হৈছে বজাৰ সমাহাৰতো ভিৰ মাছ মাংসৰে উভৈনদী হৈ পৰিছে বজাৰ আমি উজনিৰ পৰা নামনিলৈ ধুবুৰীৰ পৰা শদিয়ালৈকে বিভিন্ন ঠাইৰ পৰিৱেশ দেখুৱাই আছো বজাৰৰ পৰিৱেশ দেখুৱাইছো লগতে অসমবাসী ৰাইজৰ যি উলহ মালহ সেয়া আমি দেখুৱাই আছো নিউজ এইটিনৰ দৰ্শকসকলক আমি লক্ষীমপুৰলৈ যাব বিচাৰিছোঁ লক্ষীমপুৰত আছে সঞ্জীৱ লাহন সঞ্জীৱ লাহন বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ ওচৰলৈ আহিছোঁ লক্ষীমপুৰৰ পৰা আৰু আমাৰ দৰ্শকসকলক আপোনাৰ জৰিয়তে বিহুৰ ভোগালী বিহু উলহ জনালো মই প্ৰিয়ংকা বৰ্তমান মই উপস্থিত আছো লক্ষীমপুৰ জিলাৰ জকাইপুলা চমনি গাঁৱত জকাইপুলা চুমনি গাঁৱত এক পৰম্পৰা আছে যে ভোগালীৰ দিনা কোনেও ঘৰত অকলে অকলে বা এটা পৰিয়াল গোট খাই তেওঁলোকে ভাত নাখায় উৰুকা যি দিনটো আছে সেই দিনটোত ওচৰ চুবুৰীয়া যিমানখিনি আছে সকলোৱে মিলি এসাজ খায় আৰু ভেলাঘৰৰ সন্মুখত মই পোনে পোনে মোৰ সহযোগী সহায়ত মই দেখুৱাবলৈ যত্ন কৰিম এক সুন্দৰ পৰিৱেশ ৰংঘৰৰ আৰ্হিৰে ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু ভিতৰত ইতিমধ্যে যা যোগাৰ আৰম্ভ কৰিছে উৰুকাৰ যিসাজ ভাত সঁচাৰ্থত ক'বলৈ গ'লে মহাভোজ সেই মহাভোজৰ আয়োজন কৰিছে মই পোনপটীয়াকৈ দেখুৱাবলৈ যত্ন কৰিম মই প্ৰথমে প্ৰিয়ংকা মই প্ৰথমে যি কি বনাই আছে সেয়া দেখুৱাবলৈ যত্ন কৰিম মই মোৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম আমাৰ চাওক ইয়াত মাছ খৰিকা দিয়া আছে চুঙা দিয়া হয়তো চুঙাত ভিতৰত কি আছে মই সুধিম ইয়াত আয়োজকসকলক গাহৰি খৰিকা দিয়া আছে ইয়াৰ উপৰিও ইফালে বনাই আছে দেখুৱাই আছো মুঠৰ ওপৰত মহাভোজ মই এটা কথাই ক'লোঁ এয়া মাংস বনাই আছে দেখুৱাই আছো মাংস বনাই আছে আৰু তৰি তৰকাৰী যথেষ্টখিনি কাটি থোৱা আছে আৰু বনাবলৈ বাকী আছে এই আৰম্ভণিহে আচলতে ভোজলৈ যথেষ্ট সময় আছে আৰু ভোগালীত আয়োজনৰ কম নাই মই পুনৰ কৈছোঁ যে ভোগালীত আয়োজনৰ কম নাই যথেষ্ট পৰিমাণৰ খাদ্য সামগ্ৰী যোগাৰ কৰা হয় মই আয়োজক আছে কথা পাতিবলৈ যত্ন কৰি প্ৰথমে বিহুৰ শুভকামনা জনালোঁ ধন্যবাদ খাদ্য সামগ্ৰীত দেখিলোঁ মাছ খৰিকা দিয়া আছে এইপিনে মাংস বনাই আছে বা ৰান্ধি আছে কিন্তু চুঙা কিটাত কি আছে চুঙাত ইয়াত চুঙা গাহৰি আছে আৰু চুঙা চাউল আছে চুঙা চাউল আছে হয় আৰু কিমান ঘৰ মানুহ মিলি আপোনালোকে একেলগে এই ভাত খাওঁ ইয়াত আপোনাৰ 25 ঘৰমান মানুহ থাকোঁ সেইটো আমাৰ পৰম্পৰা এই প্ৰত্যেকবাৰে কৰোঁ কিন্তু এইবাৰ অকণমান যেনিবা হেৰিকে কৰিছোঁ আমি ভেলাঘৰত অকণ ভাল কৰিলোঁ আৰু এইটো আমি দেখুৱাই নগ'লে আমাৰ পিছৰ প্ৰজন্মই নাজানিব বুলি ভাবিয়ে এই পৰম্পৰাবিলাক হেৰাই গৈছে যিহেতুকে গতিকে পিছৰ প্ৰজন্মই নাজায় বুলি ভাবি আমি আৰু খাদ্যত আজিৰ যিসাজ ভাত মাছ দেখিলোঁ ইপিনে মাংস দেখিছোঁ কি মাংস থাকিব কি মাছ থাকিব সকলো থাকিব লোকেল মুৰ্গী আছে হাঁহ আছে হাঁহটো প্ৰথম আৰু হাঁহ লোকেল মুৰ্গী গাহৰি আছে আমি আমি মানে আহোম মানুহ যিহেতুকে আহোম মানুহ সাজৰ কলহ থাকিব না সাজৰ কলহ থাকিব একদম থাকিবই লাগিব কেতিয়াবা হলিদা হ'ব হলিদাত সাজৰ কলহ লাগিব হলিদাত আমি সাজৰ কলহ দিম সাজৰ কলহ দি আমাৰ হলিদাটো মানে হেৰি কৰা হ'ব তাৰপিছতহে আমাক খোৱাব নিতান্তই ক'ব লাগিব সুন্দৰ পৰিৱেশ মই দদাইদেৱে ঢোল তুলি আছে কান্ধত দদাইদেউ ভোগালী যদিও মনত আনন্দ এটা আছে নহয় জানো কাতি বিহু কঙালী মাঘ বিহু ভোগালী চতৰ বিহু ৰঙালী হয় হয় দিয়ক এচাত বজাই দিয়ক কথাও পাতো বিহু আকৌ চাম ঘৰত কেনেকুৱা আয়োজন ঘৰত বৰ্তমান আমাৰ বৰা চাউল চকা আলু আছে সকলো আছে সকলো আছে ইয়াত ভাত খাজ একেলগে খাব আৰু ন তাকে চিন্তা কৰি আছো আৰু ঈশ্বৰে মিলালে খাম আৰু নিমিলালে না মিলাব ঈশ্বৰে মিলাব যিহেতু আৰু আছে আমাৰ আপাদেউ ঘৰত সাজ কেইকলত হৈছে ঘৰত সাজ বিহুৰ কাৰণে আছে 10 কলহমান আছে আলহী যথেষ্ট আহিব নেকি আলহী আহিব মাঘৰ বিহুটো ধৰক 10 দিনমানলৈকে আহিয়ে থাকে মানে আয়োজনত কম নাই নহয় জানো আয়োজনত কম নাই নিতান্তই ক'ব লাগিব আয়োজনত কম নাই গতিকে সামগ্ৰিক পৰিৱেশটো মই দেখুৱাইছো দৰাই ঢোলত চাওঁ দিয়ক ভোগালী হ'লেও আমি আনন্দ কৰিব পাৰিম এই পৰিৱেশ মই দেখুৱাই আছো লখিমপুৰ জিলাৰ জকাইপুলা চুমনি গাঁৱৰ দৃশ্য মই দেখুৱাই আছো চাওক ৰাইজৰ যি স্বতঃস্ফূৰ্ত যি আনন্দ গাঁৱৰ চুবুৰীটোৰ আটাইখিনি লোক লগ হৈ এনেদৰে মহা আনন্দেৰে তেওঁলোকে এসাজ খোৱাৰ প্ৰস্তুতি চলাইছে প্ৰিয়ংকা মই পোনে পোনে দৃশ্য মই দেখুৱাই দিবলৈ যত্ন কৰিম আমাৰ দৰ্শকসকলে Thank you.
যেহেতু চুবুৰীটো আটাইখিনি লোক একগোট হয় সৰুৰ পৰা ডাঙৰলৈকে এনেদৰে আনন্দ ফূৰ্তি কৰি তেওঁলোকে ভোগালীৰ যি সন্ধিয়া ৰেখা সেয়া খোৱাৰ আয়োজন কৰিছে। মই পোনে পোনে দৃশ্যসমূহ দেখাবলৈ যত্ন কৰিম। হয় হয়, আকৌ কথা পাতিম, আপোনাৰ লগত কথাও পাতিম, আপোনালোকৰ লগত ভাত মানে ভোগালী জিখাত এসাঁজ খোৱাৰ যত্ন কৰিম। কি কি আছে আজি পিছে ভাত সাজত? আজি সাজ তাৰপা গাহৰি মাংস, কেঁচা পিঠা, তাৰ বৰ পিঠা, তাৰপা তেল পিঠা, হেৰি মালপোৱা পোনপটীয়াভাৱে সম্প্ৰচাৰ দেখাই আছে সঞ্জীৱ লাহনে। সঞ্জীৱ লাহন, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। এইখিনিতে লৈছো পুনৰ এটা বিৰতি। মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ।
মহানগৰী সমীপৰ চন্দ্ৰপুৰৰ পানবাৰী ঐতিহাসিক গৰৈমাৰী বিলত মাঘ বিহু উৰুকা পৰম্পৰা ৰক্ষা কৰি সমূহীয়াভাৱে মাছ ধৰে ৰাইজে। ৰজা দিনৰ পৰা ভোগালী বিহু উৰুকাৰ দিনা বিলখনত ৰাইজে সমূহীয়াভাৱে মাছ মাৰে আৰু নিশা ভেলাঘৰত ভোজ ভাত খায়। এই বিলখনত মাছ মৰাৰ বাবে গুৱাহাটীকে ধৰি কাষৰীয়া জাগীৰোড, খেত্ৰী, সোণাপুৰ, ডিগাৰু, পশ্চিম মায়ং, গোবৰ্ধন আদি অঞ্চলৰ পৰা 8,000 লোকে অংশগ্ৰহণ কৰে। মৰিগাঁও, নগাঁও, এইপিনে ধৰক নাৰেঙ্গী, সোণাপুৰ, এইদৰে মায়ং, এই অঞ্চলৰ বৃহত্তৰ অঞ্চলৰ কমেও মানে 8-10,000 মানুহে ইয়াত মাছ মাৰেহি। প্ৰায় 300 বছৰৰ ওপৰত হৈছে আমাৰ ৰজা মহাৰজা দিনৰ পৰাই, পূৰ্বপুৰুষৰ পৰা চলি আহিছে, আজোককাৰ দিনৰ পৰাই এই পৰম্পৰাটো। পৰম্পৰাটো প্ৰত্যেক বছৰে মানে আমি চলাই লৈ আহিছোঁ আৰু বিভিন্ন অঞ্চলৰ পৰা লোক আহি পেলাই মানে মহিলা, পুৰুষ বা সৰু ডাঙৰ সকলোৱে মানে আহি পেলাই ইয়াত মাছ মৰাটো কাৰ্যসূচীটো পালন কৰি আৰু। উৰুকাৰ দিনা ঐতিহাসিক ডিমৰীয়াত পৰম্পৰাগত সমূহীয়া মাছ ধৰা প্ৰথা। উৰুকাৰ নিশা বিলৰ মাছেৰে নিজ পৰিয়ালৰ পৰিজনৰ সৈতে তৃপ্তিৰ এসাঁজ উদৰ পূৰাই খোৱাৰ হেঁপাহেৰে বিলৰ পাৰত সমবেত হৈছে অনেক লোক। ঐতিহাসিক ডিমৰীয়া ৰজা হলি সিং ৰংহাঙে বিলৰ পাৰত উপস্থিত হৈ শুভাৰম্ভ কৰে মাছ ধৰা পৰ্ব। আৰু তাৰ পিছতে জাকে জাকে অহা জাকৈয়াই জাল, পাউল আদি লৈ বিলত অংশগ্ৰহণ কৰে আৰু পৰম্পৰাগতভাৱে মাছ ধৰে। জাতি ধৰ্ম বৰ্ণৰ নিৰ্বিশেষে অংশগ্ৰহণ কৰে এই মৎস্য চিকাৰ পৰ্বত, আনন্দ উল্লাস জগাই তোলে আৰু কাৱৈ, গৰৈ, পুঠি, খলিহনা ধৰিবলৈ বিলত নামি পৰিছে সকলো লোক। প্ৰতিবছৰৰ দৰে এইবাৰো জাগীৰোড, ডুঙাবৰী, খেত্ৰী, মালয়বাৰী আদি বিভিন্ন অঞ্চলৰ ৰাইজে, অঞ্চলটোত জনগোষ্ঠীয় সকলো লোক সমবেত হৈ পূৰ্বৰ দৰে মাছ ধৰাৰ প্ৰথাক সাফল্যমণ্ডিত কৰি তুলিছে। মোৰ ভাল লাগিছে আৰু আজি উৰুকাৰ দিনত ভাল ভুলকে আৰু অকল চলিব বুলিকে মোৰ দোকানীকেইটা হওক বা মাছ মাৰকেইটা হওক এনেকৈ হাই কাজিয়া নহয় বা নহয়কে ঠাণ্ডা মূৰতে মূৰতে মাছ মাৰিব আৰু দোকানত চলিব চলাব বুলিকে মই আশা কৰি ডিমৰীয়াবাসী ৰাইজৰ ভোগৰ ভোগমেলাটো পতা হয়। আমাৰ ৰজাদেউ উপস্থিত আছে আৰু এই ৰাজদৰবাৰতে আমাৰ এই অঞ্চলৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ৰজাদেউৰ আশীৰ্বাদ লৈ আৰু ৰজাদেউৰ পৰামৰ্শ লৈকে এই অনুষ্ঠানবিলাকক পৰিচালিত কৰা হয়। বাক্সাৰ বৰমা বজাৰত 62 কিলো ওজনৰ এটা মাছ, অন্ধ্ৰপ্ৰদেশৰ প্ৰায় 62 কিলো ওজনৰ এটা সাগৰীয়া টুনা মাছ এতিয়া আকৰ্ষণৰ সৃষ্টি হৈছে গ্ৰাহকসকলৰ মাজত। বাক্সাৰ বৰমা বজাৰত সাগৰীয় মাছটো এবাৰ চোৱাৰ বাবে গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে। অন্ধ্ৰপ্ৰদেশৰ পৰা বৰমাৰ এগৰাকী ব্যৱসায়ীয়ে ট্ৰেইনত আনি আজি উৰুকাৰ পুৱাই বজাৰত বিক্ৰীৰ ব্যৱস্থা কৰিছে। মাছটো প্ৰতি কেজিত 1500 টকাকৈ মূল্য ধাৰ্য কৰিছে ব্যৱসায়ীয়ে। সাগৰৰ পৰা আনিছোঁ, বিশাখাপট্টনম ভাইজাগৰ পৰা, সেইটো 62 কেজি আছিলে, 62 কিলো। এতিয়া মানে 1500 কৈছিলোঁ, এতিয়া আৰু 100 টকা ডিছকাউণ্ট কৰি দিছোঁ, মানে 1400 কৰি দিছোঁ। মাছ আনিছিলোঁ এটা ডাঙৰ 62 কিলো আৰু এটা 1500 কিলো সৰু হয়। সেইটো আমি আনিছিলোঁ ট্ৰেইনত, দুদিন এক ৰাতি লাগিছে আৰু গুৱাহাটীলৈকে আহিছে, গুৱাহাটীৰ পৰা আমি আনিছোঁ। মানে কি হ'ল, এতিয়া সাগৰৰ মাছ মানে আমি মোবাইলত চাই আছিলোঁ, আগতেও বহুত চাইছিলোঁ, এনেকুৱা মানে দেখা পোৱা নাছিলোঁ লাইভ, এতিয়া মানে আনিলোঁ, দেখিলোঁ, খামো আৰু বিহুত অলপ স্পেচিয়েলো হ'ল এইবাৰ বৰমা। ইফালে ৰঙিয়াত উৰুকাৰ বজাৰত 20 কেজি ওজনৰ ভকুৱা কিনিবলৈ গ্ৰাহকৰ হেঁতা ওপৰত। প্ৰগতি সংঘ মৈদিনৰ মাছ বজাৰত 20,000 টকীয়া ভকুৱা মাছে স্থান দখল কৰিছে। ৰঙিয়াৰ বজাৰত ৰৌ, বৰালি, চিতল, লিলিচকে ধৰি বিভিন্ন মাছৰ যেন এতিয়াও উজান উঠিছে। উৰুকাৰ নিশা পৰিয়াল তথা সমনীয়াৰ সৈতে একেলগে লগে ভাগে এসাঁজ খোৱাৰ বাবে মাছৰ বজাৰত নিজৰ পচন্দৰ মাছ কিনিবলৈ ভিৰ কৰিছে বহুত লোকে। এইটো 20 কিলোমান আছে। দামটো কেজি হ'ল 1,000 টকা। বহুত মানুহ চাবলৈ আহিছে, মাছটো বিক্ৰী হৈ আছে। আৰু আৰি মাছ আছে, চিতল আছে, গিলাচ কাপ আছে। চিতলৰ হ'ল আপোনাৰ 1200, এনেকুৱাই চলি আছে। আৰি হ'ল 1500-1200। ভালেই লাগিছে বজাৰ, কি কয়, দাম দৰ কৰিছে, দাম দৰ কৰিছোঁ, দাম ঠিকে আছে, অলপ বেছি আৰু বিহু বুলি। উৰুকাৰ বজাৰত সুলভ মূল্যত মাছ উলিয়াই দিছে জামুগুৰিহাটৰ কন্যক কৃষিপামে। আৰু চতিয়া বিধায়ক পদ্ম হাজৰিকা একক প্ৰচেষ্টাত জীয়া ভৰালি পাৰত গঢ় লৈ উঠা বিশাল কৃষিপাম, কন্যকা পুখুৰীত উৎপাদিত হোৱা ৰৌ, ভকুৱা, চিতল, বাহুকে ধৰি বিভিন্ন মাছ উপলব্ধ হৈছে এতিয়া বিভিন্ন প্ৰান্তত।
হয়।